এদল প্ৰতিবাদী জনতা। খানাপাৰাত আৰক্ষী আবদ্ধ কৰিলে শ প্ৰতিবাদকাৰীক, কিন্তু কিহৰ বাবে আৰক্ষী আবদ্ধ কৰিলে প্ৰতিবাদকাৰীক? বিফল মধ্যাহ্ন ভোজন ৰান্ধনি সন্থাৰ জনতা ভৱন খেৰাও কাৰ্যসূচী। জনতা ভৱনলৈ আহিব দিয়া নহল প্ৰতিবাদকাৰীক। খানাপাৰা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত আবদ্ধ কৰি ৰখা হল শতাধিক ৰান্ধনি। খেলপথাৰৰ পৰা জনতা ভৱনলৈকে সমদল কৰি অহাৰ উদ্দেশ্যৰে সমবেত হৈছিল শতাধিক ৰান্ধনি। ইপিনে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সৈতে আলোচনাত বহিবলৈ ইচ্ছুক নহয় সদৌ অসম প্ৰাথমিক উচ্চ প্ৰাথমিক ৰান্ধনি সহায়িকা সন্থা। শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ সৈতেহে আলোচনা বিচাৰিলে ৰান্ধনি সন্থাই। প্ৰতিবাদস্থলীত উপস্থিত হৈ মহানগৰ আৰক্ষী উপায়ুক্ত দীপক কুমাৰে মুখ্যমন্ত্ৰীৰ সৈতে আলোচনাত মিলিত কৰাব বুলি আশ্বাস দিয়াত জনতা ভৱন কাৰ্যসূচী সাময়িকভাৱে স্থগিত ৰাখে। ৰান্ধনি সন্থাৰ সৈতে মুখ্যমন্ত্ৰী আলোচনাত মিলিত নহলে ভৱিষ্যত জনতা ভৱন খেৰাও কাৰ্যসূচী ৰূপায়ণ কৰাৰ হুংকাৰ ৰান্ধনি সন্থাৰ উপদেষ্টা তৃষ্ণানাথৰ। আজি দীপক কুমাৰ কমিশনাৰ ছাৰে আহি কৈছে যে চি এম ছাৰে লগ কৰিব, তেখেতে কথা পাতিব, গতিকে তেওঁলোকৰ কথা আমি আজি শুনিছোঁ। যদি আমাক চি এম ছাৰে এসপ্তাহ ভিতৰত লগ নকৰে তেতিয়া আমাৰ কি হ'ব? ইয়াত আমি কোনদিনা আহি জনতা ভৱনত বহিম, কোনদিনা আমি ৰেলপথ বন্ধ কৰিম, আমি সেই কথা আজি নজনাও। গতিকে আগতীয়াকৈ আহি প্ৰশাসনে যেতিয়া আমাক বন্ধ কৰে, গতিকে আমাৰ এটাই অনুৰোধ, আমি শিক্ষামন্ত্ৰী ডাঙৰীয়া ছাৰক আৰু লগ নকৰোঁ, আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিম। মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ কথা শুনিব, আইসকলৰ দুখ বুজি পাব। গতিকে আমি আজি প্ৰশাসনে যেনেকৈ কৈছে আমি তেনেকৈ মানি চলিছোঁ। ইফালে ৰান্ধনি কৰ্মীৰ নিজৰ মাজতেই লাগিছে এতিয়া খোৱা কামোৰাৰ যুঁজ। জেহেনাৰ বেগম নামৰ এগৰাকী ৰন্ধন কৰ্মীয়ে নিজকে পুৱা প্ৰেচিডেণ্ট সজাই প্ৰায় 1,17,000 কৰ্মীৰ পৰা চাকৰি নিয়মীয়াকৰণৰ নামত লৈছিল টকা। আজি দুপৰীয়া জাহানাৰা বেগমে গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল আয়োজন কৰিছিল, কিন্তু তৃষ্ণানাথৰ নেতৃত্বত যোৱা ৰান্ধনি সন্থাৰ এটা সজাতি দলে গুৱাহাটী প্ৰেছ ক্লাবত জাহানাৰা সংবাদমেল প্ৰতিহত কৰিবলৈ ঘণ্টাৰ পিছত ঘণ্টা ধৰি বুন্দাপৰ দিয়াত জাহানাৰাই সংবাদমেল স্থগিত কৰি পলায়ন কৰে। ৰান্ধনি সন্থাৰ প্ৰধান দাবী এন জি অ'ক মধ্যাহ্ন ভোজনৰ আঁচনিৰ কামৰ দায়িত্ব দিয়া সিদ্ধান্ত বাতিল কৰা। ৰান্ধনীসকলক এই কামত ৰাখি তেওঁলোকৰ দৰমহাৰ পূৰ্বৰ 1,000 টকাৰ সলনি 9,000 টকালৈ বৃদ্ধি কৰা। ইয়াত মানে কি কৰিছে, এগৰাকী মহিলাই নিজকে ধোৱা তুলসী পাত বুলি সজাই আছে। যিগৰাকী মহিলা আজি 4 মাহ আগত তেখেত জেললৈ গৈছিলে, আমাৰ আজি যিমান আই মাতৃ আহিছে তেখেতৰ পৈতৃকৰ পৰা ৰিচিপ্ট দি 3,500 টকা লৈছিলে। এন জি অ' ইয়াত আহিব নোৱাৰিব আৰু নিয়মীয়াকৰণ কৰিব লাগিব। সেই আইগৰাকী নিজকে প্ৰেচিডেণ্ট সজাই আজি ইয়াত কি কৰিছে, প্ৰেছ মিট দিবলৈ আহিছে আৰু তেখেতে এটা আমাৰ ধৰ্ণা কাৰ্যসূচী তেখেত নাই, তেখেতক সংগঠনৰ পৰা উলিয়াই দিয়া হৈছে। আজি নিজকে কি কৰিছে, প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সজাই তেখেতে আজি ইয়াত কি কৰিছে, ধৰ্ণা দিবলৈ আহিছে, কি প্ৰেছ ক্লাবত প্ৰেছ মিট দিবলৈ আহিছে। গতিকে আমি এইটো কেতিয়াও মানি নলওঁ। যেতিয়ালৈকে তেখেতে আমাক 1,00,000 ৰান্ধনীৰ যেতিয়ালৈকে 1,17,000 ৰান্ধনীৰ যেতিয়ালৈকে 3,500 টকাটো ঘূৰাই নিদিয়ে তেতিয়ালৈকে আমি আজি ইয়াত বহি থাকিম। তেখেত আহক, মুখামুখি হওক। প্ৰেচিডেণ্ট এগৰাকী সবিতা বড়ো আৰু আমাৰ সম্পাদিকা হৈছে ছেক্ৰেটাৰী এগৰাকী আপোনাৰ ভুণ্টি বৰদলৈ ভাইচ প্ৰেচিডেণ্ট আহি আছে আৰু বিভিন্ন যিবিলাক জিলাৰ পৰা তেখেতে টকা লৈছিলে তাৰ আই মাতৃসকল পিছত আছে, আপোনালোক দেখিছে। গতিকে তেখেত আহক, ইয়াত মুখামুখি হওক আৰু আমাক ইয়াত পইচা দিব লাগিব আৰু স্পষ্ট কথা আমাক আজি ক'ব লাগিব যে টকাখিনি কাক দিলে। গুৱাহাটীৰ পৰা ব্যুৰ ৰিপৰ্ট, আজিৰ খবৰ।